ফুল সহযোগ কৰিছে স্পার্কল লাইম এণ্ড অৰেঞ্জ ডিছৱাশ আৰু এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েঞ্চ কি হৈ গ'ল এইবোৰ হঠাতে কিয় গুচি গলা তুমি কিয় মোক এৰি তই গুচি গ'ল তুমি মোক ইমানেই বেয়া পালানে যে তুমি মোক একো নোকোৱাকৈ গুচি গলা এবাৰ মোৰ মনৰ কথা নাভাবিলা তুমি নথকাকৈ এতিয়া মই কেনেকৈ থাকিম কোৱা সকলোৱে মোক ধৈৰ্য ধৰিবলৈ কৈছে মই কেনেকৈ ধৰো তুমি নিজেই কোৱা মই কেনেকে বুজাও তুমি নথকাকে যে মই বহুত শূন্য মন্দিনী দাদা অ দাদা এই সময়ত কন্দা কথা নকৰিবিচোন দাদা প্লিজ দাদা দাদা আজি এইবোৰ এইবোৰ কিয় হৈ গ'ল কিয় আমাক চবকে বন্ধাকি দিয়ে এৰি থৈ গুচি গ'ল তোৰ এই প্ৰশ্নৰ উত্তৰ আমাৰ হাতত নাই মাথো এটা কথাই জানো এই মৃত্যু বোলা ভয়ংকৰ শব্দটো আমি কোনেও ৰুধিব নোৱাৰো কোনেও নোৱাৰো মন থাকিনি তোমাৰ মন গৈছে যদি তুমি এই শান্তিত শুই থাকাগৈ মোৰ বুকুৰ বেদনা তুমি কি বুজিবা মই মোৰ ডাঙৰ ছোৱালীক হেৰুৱালো তুমিতো একো হেৰুৱা নাই আপুনি কিয় এনেকৈ কৈছে মা ময়ো এইখন ঘৰৰ বোৱাৰী ময়ো নিজৰ বাইদেউক হেৰুৱাইছো কথাবোৰ ক'বলৈ সহজ কিন্তু অনুভৱ কৰিবলৈ টান এনেদৰে অকালতে আমাক এৰি কিয় গুচি গ'ল হ'বৰ এতিয়া কি হ'ব মোৰ এনেকুৱা কিয় অনুভৱ হৈছে যেন বাইদেউৰ মৃত্যুৰ বাবে মায়ে মোক চকৰীয়া বুলি ভাবিছে কিন্তু মায়ে এনেকৈ কিয় ভাবিলে
মই ভাবিবলৈ বাধ্য। দুখ মোৰেই। মই সেইদিনা অৰুন্ধতীক অফিচত থৈ আহিবলৈ কৈছিলোঁ। হয়তো সেইটো ৰাস্তাৰে নোযোৱাহেঁতেন এই দুৰ্ঘটনাটোৱেই নহ'লহেঁতেন। ছাৰ, এতিয়া আৰু চিন্তা কৰি লাভ নাই। ইয়াত না আপোনাৰ দোষ না সৰু বৰ দোষ। হয়তো বৌৰ ভাগত ইমানখিনি আয়োগ আছিল। মোৰ এতিয়া চিন্তা ছাৰলৈহে। মানুহজন একেবাৰে ভাগি পৰিছে ছাৰ। ঠিকেই, মোৰ চিন্তা তাক লৈহে। ভগৱানে চাগে ভাল মানুহবোৰৰ লগতে এনেকুৱাখন কৰে। বাৰু কোৱাচোন, দুৰ্ঘটনা কৰি যোৱা গাড়ীখনৰ কিবা সন্ধান পালানে? নাই, একো সুংশত্ৰ ওলোৱা নাই। আচৰিত, আজিলৈ দুৰ্ঘটনা হৈ যোৱা 20 দিন হ'ল, এতিয়ালৈকে সুংসূত্ৰ নোলালনে? কোনে জানে, এইটো এটা সাধাৰণ এক্সিডেণ্ট নহয়, প্ৰি প্লেনড এক্সিডেণ্টো হ'ব পাৰে। প্ৰি প্লেন এক্সিডেণ্ট? তুমি আজি অফিচ নোযোৱা? নহয় মানে, যাম বুলি ভাবিছিলোঁ কিন্তু ইচ্ছাই যোৱা নাইচোন। ঘৰখনতো এনেকুৱা এটা পৰিৱেশ, তাতে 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 আকৌ কি? হঠাৎ তাই এনেদৰে আমাৰ মাজৰ পৰা গুচি যোৱা কথাটো মোৰ বাবে সাধাৰণ কথা হ'ব নোৱাৰে। কেৱল আপোনাৰ বাবে নহয় দেউতা, কাৰো বাবে এইটো সাধাৰণ কথা নহয়। মোৰ বুকুৰ বেদনা তুমি কি বুজিবা? মই মোৰ ডাঙৰ ছোৱালীক হেৰুৱালো, তুমিতো একো হেৰুৱা নাই। বাইদেউৰ মৃত্যুৰ বাবে মই জগৰীয়া নেকি বাৰু? মোৰ কাৰণেই হ'ল নেকি? তুমি আজি অফিচ নোযোৱা? নহয় মানে, যাম বুলি ভাবিছিলোঁ কিন্তু ইচ্ছাই যোৱা নাইচোন। ঘৰখনতো এনেকুৱা এটা পৰিৱেশ, তাতে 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 আকৌ কি? নাই, একো নহয়। একো নহয় যদি ঠিকে আছে। মোৰ মতে তুমি এতিয়া ঘৰৰ পৰিৱেশৰ কথা বাদ দি অফিচ জইন কৰাটো ভাল হ'ব নেকি? আৰু বহুত দিন ছুটি লোৱাও হ'ল, চাকৰিত যদি কিবা খেলি মেলি হয়। আপুনি এইবোৰ চিন্তা কৰিব নালাগে। ঠিক আছে, মই কাইলৈৰ পৰা অফিচ জইন কৰিম। পাৰে যদি দাদাকো সোনকালে ডিউটি জইন কৰাৰ চেষ্টা কৰক। তুমি ঠিকেই কৈছা, যিমান পাৰো মই চেষ্টা কৰিছোঁ। কিন্তু আদি, এইফালে আহচোন। গৈছোঁ মা। মই চাকৰিটোত জইন নকৰাৰ বাবে ক'ত কি প্ৰব্লেম হৈছে সেয়া মই ভালকৈ জানো। কিন্তু মই চাকৰিলৈ যোৱা মানে মা দেউতাৰ চকুত আৰু এটা ডাঙৰ ভুল কৰা হ'ব। আপুনিতো বহুত কথাই নাজানে। বাইদেউৰ মৃত্যুৱে মোৰ গাত এটা চেকা লগাই গ'ল।
যেনে অপরাধী চেকা দেউতা তাতে থোৱা শুনা কওক দেউতা মোক এটা কথাই বৰ আচৰিত কৰি তুলিছে ঘটনাটো ঘটা সময়ত তুমি গাড়ীখনৰ পৰা ইমান আঁতৰত কেনেকৈ থাকিলা আচলতে বাইদেউ মোক বস্তু এটা দোকানৰ পৰা আনিবলৈ কৈছিলে আৰু সেইবাবে সেই সময়ত মই দোকানলৈ ওলাই গৈছিলোঁ তাই ক'লেই বুলিয়ে তুমি তাইক এৰি থৈ যাব লাগেনে এইটো তোমাৰ ভুল আৰু এটা কথা মই গম পাইছোঁ তোমাৰ আৰু মন্দাকিনীৰ মাজৰ সম্পৰ্কটো হেনো খুব এটা ভাল নাছিল কথাটো সঁচানে মই যদি মিছা বুলি কওঁ আপুনি জানো বিশ্বাস কৰিব দেউতা বাইদেউ আৰু মোৰ মাজৰ সম্পৰ্ক আনে কি জানে মই নেজানো কিন্তু মই জানো আপুনি এইবোৰ কিয় জানিব খুজিছে মই ভালকৈ ধৰিব পাৰিছো তাৰমানে মই আপোনাৰ চকুত নাই নাই তুমি যেনেকৈ ভাবিছা কথাবোৰ ঠিক তেনেকুৱা নহয় কিন্তু কি কৰিবা মানুহৰ মনততো সন্দেহ হ'বই আচলতে মন্দাকিনী মোৰ বৰ মৰমৰ বোৱাৰী আছিল হঠাৎ তাই এনেদৰে আমাৰ মাজৰ পৰা গুচি যোৱা কথাটো মোৰ বাবে সাধাৰণ কথা হ'ব নোৱাৰে কেৱল আপোনাৰ বাবে নহয় দেউতা কাৰো বাবে এইটো সাধাৰণ কথা নহয় মাথো আচৰিত লাগিছে সেই যুক্তিত আপুনি মোক এই দুৰ্ঘটনাটো সাঙুৰিছে তাৰমানে তুমি এতিয়া মোৰ লগত যুক্তি তৰ্ক কৰিবা আপুনি মোৰ দেউতা আৰু দেউতাৰ লগত যুক্তি তৰ্ক কৰা মানসিকতা মোৰ নাই মই মাথো সঁচা কথাটো উদঙাই দিয়াৰ চেষ্টা কৰিছিলোঁ সঁচা কথা এইটোৱেই যে মন্দাকিনীৰ মৃত্যুৱে তোমাক এই ঘৰখনৰ ৰাজৰাণী কৰি পেলালে দেউতা ৰ'বা মোৰ মনৰ কথাখিনি শুনি লোৱা তুমি হাজাৰ চেষ্টা কৰিলেও মোৰ মনত তুমি কেতিয়াও মন্দাকিনী হ'ব নোৱাৰিবা ভাবিয়েই পোৱা নাই একো কৰিবলৈ মন যোৱা নাই চাচোন পুলিচৰ চাকৰি কৰি আনক সুৰক্ষা দিওঁতে দিওঁতে নিজৰ মানুহজনীকে সুৰক্ষা দিব নোৱাৰিলোঁ তুমি হাজাৰ চেষ্টা কৰিলেও মোৰ মনত তুমি কেতিয়াও মন্দাকিনী হ'ব নোৱাৰিবা তাইৰ মৃত্যু হ'ব পাৰে কিন্তু আজিও তাই মোৰ চকুত এইখন ঘৰৰ একমাত্ৰ বোৱাৰী তুমি নহয় মই জানো দেউতা নাজানা তুমি একো নাজানা তুমি জনা হ'লে এনেকৈ ধূলিমাকতিৰ দৰে জবৰদস্তি এইখন ঘৰত নোসোমালাহেঁতেন সোমাইটো আহিলাই এতিয়া মাথোন এই ঘৰখন ইয়াতকৈ বেছি লেতেৰা নকৰিবা নহ'লে এদিন বাধ্য হৈ মই এই ঘৰখন চাফা কৰিব লাগিব কথাষাৰ মনত ৰাখিবা যোৱা এতিয়া অ' আৰু শুনা মোৰ মনৰ এই কথাবোৰ ৰাজহুৱা কৰিবলৈ চেষ্টা নকৰিবা কৰিলে কিন্তু বিপদ তোমাৰেই হ'ব
কি হল, কি কথা আছে নক যে? অফিস কেতিয়াবা জইন করবি? ভাবিয়েই পোৱা নাই, একো করবলে মন যোৱা নাই। চাচোন, পুলিশের চাকরি করে আনক সুরক্ষা দিওঁতে দিওঁতে নিজের মানুষজনীকে সুরক্ষা দিব নোৱাৰিলোঁ। এইবোৰ কথা এটা ভাবি নাথাকিবি দাদা, এইটো এটা দুর্ঘটনা। যিমানেই এইবোৰ কথা ভাবি থাকিবি মনটো আৰু বেয়া লাগিব। থানালৈ যা, পুনৰ কাম কৰ। এই সময়ত মই এইটোৱে ক'ব পাৰোঁ, তহঁতি সকলোৱে মই আগৰ দৰে হোৱাটোৱে বিচাৰ, সেইটো মই জানো। এইটো মোৰ বাবে এতিয়া অসম্ভৱ। দাদা, দাদা, নিয়ৰৰ ফুল সহযোগ কৰিলে স্পাৰ্কল লাইম এণ্ড অৰেঞ্জ ডিছৱাশ্ব আৰু এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েন্স।